Nezal Tora. পৰিৱৰ্তনৰ চৰাই যাক আকাশৰ সিপাৰে উৰে, য'ত জীৱন মহাসমৰ নানামে। তাতেই হজম চাগে সৰুকৈ এখন ঘৰ, উঠৰ ওচৰত উঠ ৰাখি তোমাৰ সাৱটি ধৰি কলো তোমাক, সৰুকৈ হাঁহি ক'লা তোমাৰ বুকুখন কোমল, ভিতৰৰ পৰা এবুকু মনৰ তাক বুকুৰ মাজত শুব দিয়া নাই এবাৰ। বুকুখনত হাত বোলাই চালো, মোৰেই বুকুনে সেইখন, তুমি আছা য'ত, মোৰ কপালত চুমা আঁকি তুমি ক'লা ঘৰখন সজাম দিয়া তুমি মই। সেউজীয়া পখিলা আৰু হালধীয়া ফুলৰ মাজত সুখৰ সপোন এটা চকুৰ পতাত আনি হাঁহিব খুজিছিলো মই, যাওঁ বুলি গুচি গ'ল আজি ঘূৰিও নাচালা এবাৰ। হাঁহিটো নোলাল, বেকাকৈ ৰৈ গ'ল উঠত, এতিয়া চকুত চকু পানী বান্ধি ভাবিছো পখিলা ভাল পোৱাজনী হাঁচিলা জানো তোমাৰ।